সকল আপোনালোকক মোৰ কবিতা বৰা চেনেললৈ স্বাগতম জনাইছোঁ। আহক আজি আমি পুৱাৰ কবিতা বৰাৰ লগতে আমি খালী পেটত কি খাওঁ আপোনালোকক দেখুৱাওঁ। আহকচোন এতিয়াতে পলম নকৰি অতি সোনকালে যাওঁ। এইটো আপোনালোকে দেখিছে বন্ধুসকল, এইটো আমি দৌন বুলি কওঁ। আপোনালোকৰ পিয়ালি কাণতে হৈ থাকে আৰু কেতিয়াবা পথাৰতো হৈ থাকে, এয়া মই মোৰ পিয়ালি কাণৰ পৰাই লৈছোঁ। গতিকে এই দৌনৰ পাতটো আপোনালোকে এনেকৈ তিনিটা ছিঙি ল'ব আৰু ৰাতিপুৱা খালী পেটত আপোনালোকে চুবাই চুবাই খাব। চুবাই চুবাই খাওঁতে আপোনালোকৰ দাঁতৰ যি ক্ষয় যায় সেই ক্ষয় যোৱাখিনি দূৰ হ'ব আৰু বহুখিনি পেটৰ অসুখৰ কাৰণে এই পাতটো ভাল, হজম বঢ়ায়। গতিকে সেইটো খাব দেই। আপোনালোকক যে আনিলোঁ এতিয়া এই দৌন বনটো, এই দৌন বনটো আপোনালোকৰ দাঁত ক্ষয়ৰ কাৰণে মই ক'লোঁ। আৰু এতিয়া আপোনালোকে শুনক আৰু এটা, আমাৰ সৰু ল'ৰা ছোৱালী যদি জ্বৰ হয় বা আমাৰো কেতিয়াবা জ্বৰ হয়, এই দৌনটো অতি সহজতে আপোনালোকে পিচি পেলাই অকণমান ৰস খাই দিবচোন ৰাতিপুৱা সময়ত বা যেতিয়াই তেতিয়াই দুপৰীয়া সময়টো, তেতিয়াই জ্বৰৰ কাৰণে খুবেই ভাল, কিন্তু পানী লগা জ্বৰৰ কাৰণে। আৰু এই ৰসটো একদম আপোনালোকৰ ছালৰ কাৰণে হওক, পেটৰ আপোনাৰ শৌচৰ কাৰণে হওক, বহুতখিনি ৰোগ আপোনালোকৰ ইয়াৰ পৰা নাশ।